নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ সকলোৰে নিশ্চয় ভাল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ আমাৰ শৰীৰত প্ৰটিনৰ প্ৰয়োজনীয়তা আৰু প্ৰটিন ক'ত ক'ত পোৱা যায় তাৰে ওপৰত এটি ভিডিঅ'। আশা কৰোঁ আপোনালোক সকলোৱে এই ভিডিঅ'টো চাই ভাল পাব আৰু ইয়াৰ দ্বাৰা উপকৃত হ'ব। তেনেহ'লে পলম নকৰি আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আমাৰ শৰীৰ সুস্থ হৈ থকাৰ লগতে শৰীৰৰ অংগসমূহ যেনে হাড়, মাংসপেশী, মস্তিষ্ক, চুলি, নখ, ছাল আদিৰ বৃদ্ধি, বিকাশ আৰু মজবুত হৈ থাকিবৰ বাবে কাৰ্বহাইড্ৰেটছ, ভিটামিন, মিনাৰেলছ, ফেটৰ লগতে প্ৰটিনৰো অত্যন্ত আৱশ্যক। আমি খোৱা খাদ্যত মাইক্ৰ' আৰু মেক্ৰ' নামৰ দুবিধ নিউট্ৰিয়েণ্টছ থাকে। ভিটামিন, মিনাৰেলছ আদি মাইক্ৰ' নিউট্ৰিয়েণ্টছৰ অন্তৰ্গত, আনহাতে কাৰ্বছ, প্ৰটিন, ফেট আদি মেক্ৰ' নিউট্ৰিয়েণ্টছৰ অন্তৰ্গত। প্ৰটিন হৈছে এনে এবিধ মেক্ৰ' নিউট্ৰিয়েণ্টছ যি আমাৰ শৰীৰত প্ৰৱেশ কৰি এমিনো এচিডত পৰিণত হয়। আমাৰ শৰীৰৰ কাৰ্যকলাপসমূহ পৰিচালনাৰ বাবে 20 এমিনো এচিডৰ প্ৰয়োজন হয়। তাৰে 11 এমিনো এচিড আমাৰ শৰীৰে নিজে উৎপন্ন কৰে আৰু বাকী 9 এচেঞ্চিয়েল এমিনো এচিড আমি খোৱা খাদ্যৰ পৰা সংগ্ৰহ কৰা হয়। প্ৰটিন শিশু, মাতৃ, যুৱ প্ৰজন্মৰ পৰা আৰম্ভ কৰি বৃদ্ধলৈকে সকলোৰে বাবে প্ৰয়োজনীয়। প্ৰটিনযুক্ত খাদ্য সেৱনে শৰীৰত প্ৰয়োজনীয় পুষ্টিৰ যোগান ধৰে। প্ৰটিনে হাড় মাংসপেশীৰ গঠনত সহায় কৰি ইয়াক মজবুত কৰাৰ লগতে শৰীৰত ৰঙা ৰক্ত কোষিকাত হিমগ্ল'বিনৰ উৎপাদন বৃদ্ধি কৰি অক্সিজেন পৰিবহণত সহায় কৰে। এইবোৰৰ উপৰি শৰীৰৰ কোনো অংশত আঘাত পোৱা অথবা কোনো ঘাঁহ শুকুৱাই তাক মেৰামতি কৰা আৰু কম ওজন, স্লিপিং ডিছঅৰ্ডাৰ আদিৰ সমস্যা দূৰ কৰাৰ বাবে প্ৰটিনৰ প্ৰয়োজন। ভাৰতীয় আহাৰৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ঘৰত অথবা বাহিৰত যি খাদ্য খোৱা হয় তাত সৰহভাগ কাৰ্বহাইড্ৰেটছ আৰু ফেট থাকে, কিন্তু তাৰ বিপৰীতে প্ৰটিন খুব কম মাত্ৰাত থাকে। প্ৰটিন ক'ত ক'ত পোৱা যায়? নিৰামিষ প্ৰটিনযুক্ত খাদ্যৰ ভিতৰত গাজৰ, মটৰ, বিভিন্ন প্ৰকাৰৰ মাহ যেনে বুটমাহ, মগুমাহ, ৰাজমাহ, বিভিন্ন প্ৰকাৰৰ দাইল, গাখীৰ আৰু ইয়াৰ পৰা উৎপাদিত খাদ্যসমূহ যেনে দৈ, পনীৰ, চয়াবিন, অ'টছ, পিনাট বাটাৰ, ৰঙালাও, বেলিফুল অথবা তৰমুজৰ বীজ, বাদাম, কাজু, টফু আদিৰ কথা ক'ব পাৰি। আনহাতে আমিষ আহাৰৰ ভিতৰত কণী, মাছ, মাংস তথা চিকেন ব্ৰেষ্ট আদিৰ কথা ক'ব পৰা যায়। এজন ব্যক্তিয়ে দৈনিক কিমান পৰিমাণে প্ৰটিন গ্ৰহণ কৰা উচিত সেইটো নিৰ্ভৰ কৰে ব্যক্তিজনৰ দৈনিক কাৰ্যকলাপ তথা ফিজিকেল এক্টিভিটি, ৱৰ্কআউট, ওজন আৰু হজম কৰিব পৰা ক্ষমতাৰ ওপৰত। এজন সুস্থ সাধাৰণ ব্যক্তিক দৈনিক ওজনৰ প্ৰতি কিলোগ্ৰাম 0.75 গ্ৰাম প্ৰটিনৰ আৱশ্যক হয়। পুৰুষৰ ক্ষেত্ৰত 55 গ্ৰাম প্ৰটিন আৰু মহিলাৰ ক্ষেত্ৰত 45 গ্ৰাম প্ৰটিন প্ৰয়োজন। কিন্তু যিসকল ব্যক্তিয়ে দৈনিক 1 ঘণ্টাতকৈ বেছি ফিজিকেল এক্সাৰচাইজ কৰে তেওঁলোকে ওজনৰ প্ৰতি লক্ষ্য ৰাখি প্ৰটিন সেৱন কৰা উচিত। নিৰামিষ খাদ্যৰ ভিতৰত গাখীৰ অথবা ইয়াৰ দ্বাৰা উৎপাদিত খাদ্যসমূহ প্ৰটিনৰ এক ভাল উৎস। ইয়াত প্ৰটিনৰ লগতে কেলছিয়াম আৰু ভিটামিন ডি পৰ্যাপ্ত পৰিমাণে পোৱা যায়। ৰাতিপুৱাৰ আহাৰত দৈনিক 1 গিলাচকৈ গাখীৰ সেৱন কৰাটো অত্যন্ত প্ৰয়োজনীয়। ইয়াত 80% কেচিন আৰু বাকী 20% শুৱে থাকে। গাখীৰ হৈছে এনে এবিধ খাদ্য যি অকলে সকলো খাদ্যৰ অধিকাৰী। 100 গ্ৰাম পনীৰত 15 গ্ৰাম প্ৰটিন থাকে। তাৰোপৰি বিভিন্ন প্ৰকাৰৰ দাইলসমূহো প্ৰটিনৰ এক ভাল উৎস। 100 গ্ৰাম লেগিমছ অৰ্থাৎ বিভিন্ন প্ৰকাৰৰ মাহত 15 গ্ৰাম প্ৰটিন, 40 গ্ৰাম কাৰ্বহাইড্ৰেটছ, 11 গ্ৰাম ডাইটেৰী ফাইবাৰ থাকে। বাদাম, কাজু আৰু অখৰোট আদিটো প্ৰটিনৰ লগতে ভিটামিন বি কমপ্লেক্স, ভিটামিন B6, মিনাৰেলছ, আইৰণ, মেগনেছিয়াম, কোপাৰ, জিংক আদি পৰ্যাপ্ত পৰিমাণে পোৱা যায়। কিন্তু নিৰামিষ আহাৰত পোৱা প্ৰটিনে আমাৰ শৰীৰত প্ৰয়োজন হোৱা প্ৰটিনৰ সম্পূৰ্ণ অভাৱ পূৰণ কৰিব নোৱাৰে। এনে ক্ষেত্ৰত ইয়াক যেতিয়া ভাত, ৰুটি অথবা অন্য কাৰ্বহাইড্ৰেটযুক্ত খাদ্যৰ সৈতে মিহলাই খোৱা হয় তেতিয়াই আমাৰ শৰীৰত প্ৰটিনৰ অভাৱ পূৰণ কৰিবলৈ সমৰ্থ হয়। এনে ক্ষেত্ৰত আমিষ আহাৰ বেছি লাভকাৰী। আমিষ আহাৰৰ ভিতৰত কণীৰ বগা অংশও প্ৰটিনৰ এক ভাল উৎস। 1 এগ হোৱাইটত 4 গ্ৰাম প্ৰটিন, 0 গ্ৰাম কাৰ্বছ আৰু 0 গ্ৰাম ফেট থাকে। এগ হোৱাইটৰ কোনো নিৰ্দিষ্ট সোৱাদ নাথাকে, সেইবাবে ইয়াক ছালাড অথবা যিকোনো খাদ্যৰ সৈতে মিহলাই খাব পাৰি। 100 গ্ৰাম চিকেন ব্ৰেষ্টত 25 গ্ৰাম প্ৰটিন থাকে। প্ৰটিন লাভৰ বাবে আমিষ আৰু নিৰামিষ আহাৰৰ উপৰিও ছাপ্লিমেণ্ট অৰ্থাৎ প্ৰটিনযুক্ত পাউডাৰো সেৱন কৰিব পৰা যায়। কিন্তু আমিষ আৰু নিৰামিষ দুয়োবিধ আহাৰ নিৰ্দিষ্ট পৰিমাণে সেৱন কৰা উচিত।